হেল্ল' ষ্টুডেণ্টছ দুটা চলচযুত ৰৈসিক সমীকৰণ পাৰ্টীৰ শেষৰ অনুশীলনী ফ'ৰ পইণ্ট ফ'ৰৰ কুৱেশ্যন নম্বৰ ওৱানটো আলোচনা কৰিব ওলাইছোঁ লগতে কুৱেশ্যন নাম্বাৰ টুটো আলোচনা কৰা হ'ব ইয়াত দিয়া হৈ আছে যে ৱাই ইজ ইউকুৱেল টু থ্ৰীৰ জামিনি উপস্থাপন উল্লেখ কৰা যদি ধৰা হয় সমীকৰণটো এটা চলচযুক্ত আৰু দুটা চলচযুক্ত এতিয়া ইয়াত আমি যদি চাওঁ তেন্তে আমি দেখিম এক নম্বৰটোত দিয়া আছে এটা চলযুক্ত আমি এতিয়া সমীকৰণটো এটা চলক থকা হ'ব লাগিব এতিয়া আমাৰ দিয়া আছে যে ৱাই ইজ ইকুৱেল টু থ্ৰী এই যে ৱাই ইজ ইকুৱেল টু থ্ৰী আছে ই এক চলযযুক্ত ৰৈক্ষিক সমীকৰণেই হয় গতিকে আমি ডাইৰেক্ট যদি আমি কওঁ আমি ডাইৰেক্ট আঁকিব পাৰিম সংখ্যা লেখডাল গতিকে আমি ডাইৰেক্ট আঁকিব পাৰিম লেখডাল চ' তাৰ কাৰণে ইয়াতে যিহেতু ৱাইৰ যুগত যে থ্ৰী দিয়া হৈ আছে গতিকে আমি গম পাব লাগিব যে এডাল উলম্ব অক্ষৰ হ'ব আমি কেৱল ৱাই অক্ষৰডাল অংকন কৰিম গতিকে আমি এনেধৰণৰ হব সংখ্যা ৰেখা আৰু বা এনেধৰণৰ আহিব পাৰে যে সংখ্য়া ৰেখাত উপস্থাপন কৰা এনে ধৰণৰ আহিব পাৰে এতিয়া ইয়াত মই জিৰ' ল'লোঁ এইটো ইয়াত হ'ব ওৱান টু আৰু থ্ৰী তেনেদৰে ইয়াত হ'ব মাইনাছ ওৱান মাইনাছ ওৱান মাইনাছ টু আৰু মাইনাছ থ্ৰী এতিয়া ইয়াত যদি আমি চাওঁ দিয়া আছে ৱাই ইজ ইকুৱেল টু থ্ৰী গতিকে ইয়াত যেনেকৈ তোমালোকে ছিক্স ছেভেনৰ সংখ্যালেখাত বহুৱাইছিলা ঠিক তেনেদৰে ইয়াতো হ'ব যে ইয়াতে আমি বাম ৱাই ইজ ইকুৱেলছ টু থ্ৰী যেনেকৈ সংখ্যালেখাত কোনো এটা সংখ্যা উপস্থাপন কৰিছিলা ঠিক তেনেদৰে ইয়াতে যেতিয়া ফ'ৰ পইণ্ট ফ'ৰৰ অনুশীলনীৰ প্ৰশ্নসমূহ দিয়া হৈ আছে ইয়াতে যেতিয়া এটা চলকযুক্ত ৰসিক সমীকৰণ হিচাপে লেখ অংকন কৰা তেতিয়া আমি এনেদৰেই কৰিব লাগিব যেনেদৰে আমি সংখ্যাৰেখাত সংখ্যাবোৰ উপস্থাপন কৰিছিলোঁ পূৰত সংখ্যা এটা উপস্থাপন কৰিছিলোঁ ঠিক একেধৰণৰ হয় সেইকাৰণে ইয়াতে তোমালোকৰ এটা এটা চলকযুক্ত বা সংখ্যাৰেখাত বহুৱা বুলি দিব পাৰে এইখিনি আমাৰ হ'ল এতিয়া এটা চলকযুক্ত নেক্সট আহো আমাৰ লাগিব দুটা চলকযুক্ত দুই নম্বৰ প্ৰশ্নটো হ'ল দুটা চলৰো ক'ব পাৰে যে স্থানাংক তলত প্ৰদৰ্শন কৰি দেখুওৱা মই একেলগে কৰি দেখাইছোঁ কৰি দেখুওৱা সেনেকৈও প্ৰশ্নৰ পৰীক্ষাত আহিব পাৰে এতিয়া আমাৰ সমীকৰণটো আছিলে চোৱাচোন আমাৰ সমীকৰণটো আছিলে ৱাই ইজ ইকুৱেলছ টু থ্ৰী গতিকে আমাৰ দিয়া আছে দিয়া আছে ৱাই ইজ ইকুৱেল টু থ্ৰী এতিয়া আমি দুটা চলচুক্ত হিচাপে লিখিব লাগিব যেনেকৈ আমি অনুশীলনী ফ'ৰ পইণ্ট ওৱানত দুটা চলচুক্ত লিখিছিলোঁ ঠিক তেনেদৰে ইয়াত লিখিম আমি জিৰ জিৰ' ইন টু এক্স প্লাছ ওৱান ইণ্টু ৱাই ইজ ইকুৱেল টু থ্ৰী এইটো এতিয়া হৈ গ'ল দুটা চলচুক্তিক সমীকৰণ এতিয়া আমি যদি চাওঁ ইয়াতে যদি এক্স ইজ ইকাল টু জিৰ হয় তেন্তে আমি পাম জিরো ইন্টু জিৰ প্লাছ ৱাই ইজ ইকাল টু থ্ৰী গতিকে আমি পাম ৱাই ইজ ইকাল টু থ্ৰী একেদৰে যদি আমি চাওঁ বা লওঁ যদি এক্স ইজ ইকুৱেল টু টু আমি এই সমীকৰণত বহুৱাম চ' আমি পাম জিৰ' ইন টু টু প্লাছ ৱাই ইজ ইকুৱেল টু থ্ৰী গতিকে জিৰ' প্লাছ ৱাই ইজ ইকুৱেল টু থ্ৰী অ ৱাই ইজ ইকুৱেল টু থ্ৰী গতিকে আমি যদি তালিকাখন বনাওঁ এনেদৰে তেন্তে তেন্তে আমি পাম জিৰ' থ্ৰী টু থ্ৰী গতিকে আমি এতিয়া সংখ্যাৰে সাত বহুৱাব পাৰো এনেদৰে টু থ্ৰী ফ'ৰ চেইম ইপিনে মাইনাছ ওৱান ঋণাত্মক হ'ব মাইনাছ টু মাইনাছ থ্ৰী মাইনাছ ফ'ৰ এক্স এক্স ডেছ একেদৰে আমি পাম ওৱান টু থ্ৰী ফ'ৰ মাইনাছ ওৱান মাইনাছ টু মাইনাছ থ্ৰী আৰু মাইনাছ ফ'ৰ গতিকে এতিয়া জিৰ' থ্ৰী জিৰ' থ্ৰী হ'লে আমাৰ এইটো হ'ব এইটো হ'ব জিৰ' থ্ৰী এই বিন্দুটো হ'ল জিৰ' থ্ৰী ঠিক তেনেদৰে টু থ্ৰী টু থ্ৰী হ'লে এতিয়া আমি ইয়াৰ মাজেৰে এই দুয়োটা বিন্দুৰ মাজেৰে এডাল খৰলৰেখা আঁকিব পাৰো ঠিক এনেদৰে আমি খৰল ৰেখা এডাল আঁকিব পাৰো এনেদৰে আমি এডাল সৰহৰেখা অংকন কৰিব পাৰোঁ আৰু এই সৰহৰেখাডাল সৰহৰেখাডালে বুজায় জিৰ' ইন টু এক্স প্লাছ ৱাই ইজ ইকুৱেল টু থ্ৰী এতিয়া নেক্সট দুই নম্বৰটোত দিয়া হৈ আছে যে টুৱাইচ এক্স প্লাছ নাইন ইজ ইকুৱ টু জিৰ' হয় ইয়াৰ জামিটিক উপস্থাপন উল্লেখ কৰিব লাগিব যদিহে সমীকৰণটো আমি এটা চলযুক্ত ধৰোঁ বা দুটা চলাযুক্ত ধৰোঁ আমাৰ দিয়া আছে দিয়া আছে টুৱাইচ এক্স প্লাছ নাইন ইজ ইকুৱ টু জিৰ' গতিকে টুৱাইচ এক্স ইজ ইকুৱেলছ টু মাইনাছ নাইন হ'ব নাইন টু ৰাইট হেণ্ড চাইডলৈ লৈ যোৱা হৈছে চ' এক্স ইজ ইকুৱেলছ টু মাইনাছ নাইন বাই টু হৈছে এতিয়া আমি যদি চাওঁ আমি সংখ্যাৰেখা যেনেদৰে ভগ্নাংশ বা পৰিমাণৰ চৰি পৰিমাণৰ সংখ্যাবোৰ বহোৱা হৈছিলে ঠিক তেনেদৰে আমি ইয়াত বহুৱাব পাৰোঁ তাৰ উপৰি যদি আমি চাওঁ নাইন বাই টু আমি মিশ্ৰ ভগ্নাংশটো লিখিব পাৰোঁ ই এটা অপকৃত ভগ্নাংশ হৈ আছে আৰু আমি পাওঁ যে নাইন বাই টু হ'লে যদি আমি কৰোঁ ছ' আমি পালোঁ ফ'ৰ চাৰি সমস্ত দুই ভাগৰ এক ফ'ৰ এন আৰ টু ফ'ৰ এন এ হাফ হ'ব এতিয়া ইয়াত দিয়া আছে মাইনাছ নাইন বাই টু মানে হ'ব মাইনাছ ফ'ৰ এন আৰ হাফ বা আমি এনেদৰে ল'ব পাৰোঁ যে মাইনাছ আমি এনেদৰে লিখিব পাৰোঁ মাইনাছ ফ'ৰ প্লাছ হাফ বা ওৱান বাই টু গতিকে আমি পাম মাইনাছ ফ'ৰ মাইনাছ ওৱান বাই টু গতিকে এতিয়া আমি লেখডাল অংকন কৰিবলৈ চেষ্টা কৰিম 0, 1, 2, 3, 4, 5 Yes, over minus minus 1, minus 2, minus 3, minus 4 arrow মাইনাছ ফাইভ এতিয়া মাইনাছ নাইন বাই টু যদি আমি চাওঁ মাইনাছ ফ'ৰ আৰু মাইনাছ ওৱান বাই টু মাইনাছ ফ'ৰ মাইনাছ ওৱান বাই টু চ' আমি মাইনাছ ফ'ৰ আৰু মাইনাছ ফ'ৰ আৰু ফাইভৰ মাজতে হ'ব আধা মাইনাছ ফ'ৰ আৰু আধা সেইকাৰণে বিন্দুটো হ'ব এইটো মাইনাছ এক্স জিকাল টু মাইনাছ নাইন বাই টু এয়া হ'ল এটা চলযুক্ত ৰসিক সমীকৰণৰ উপস্থাপন ইয়াত এক্স অক্ষৰ লোৱাৰ কাৰণে আমি অনুভূমি অক্ষৰডাল ল'বলগীয়া হ'ল নেক্সট আমাৰ দুই নম্বৰটোত দিয়া আছে যে দুটা চলযযুক্ত গতিকে আমি এতিয়া পাম দুই নম্বর দুটা যুক্ত ইয়াত আমার দিয়া আছে দিয়া আছে টু আইস এক্স প্লাস নাইন ইজ ইকল টু জিরো প্রথমে আমি দুটা সলযুক্ত রি সমীকরণ হিচাপে দেখাব গতি টু আইস এক্স প্লাছ জিৰ' ইণ্টু ৱাই প্লাছ নাইন ইজ ইকুৱেলছ টু জিৰ' জিৰ' ইন্টু ৱাই কৰিছোঁ কাৰণ ৱাই যি মানে নহওক ৱাইৰ জিৰ'ৰে পূৰণ কৰি সদায় এই পদটো সদায় কি হ'ব জিৰ' হ'ব গতিকে আমি লওঁ এতিয়া আমি ৱাইৰ মানটো ধ ললোঁ ৱাই ইজ ইকুৱ টু জিৰ' তেন্তে আমি পাম টুৱাইচ এক্স প্লাছ জিৰ' ইন্টু জিৰ' প্লাছ নাইন ইজ ইকুৱেল টু জিৰ' চ' এই পথটোতো আমাৰ নাথাকিব আকৌ জিৰ' ইনটো জিৰ' হৈছে গতিকে আমি পাম টুৱাইচ এক্স ইজ ইকুৱেল টু মাইনাছ নাইন চ' এক্স ইজ ইকুৱেল টু মাইনাছ নাইন বাই টু একেদৰে যদি আমি লওঁ এতিয়া যদি ৱাই ইজ ইকুৱ টু টু যদি লওঁ তেনে আমি পাম টুৱাইচ এক্স প্লাছ জিৰ' ইন্টু টু প্লাছ প্লাছ নাইন ইজ ইকুৱ টু জিৰ' চ' আমি পাম টুৱাইচ এক্স এই পদটো যিহেতু জিৰ' পূৰণ হৈ আছে সেইকাৰণে আমাৰ জিৰ' হৈ যাব প্লাছ নাইন ইজ ইকুৱ টু জিৰ' চ' টুৱাইচ এক্স প্লাছ নাইন ইজ ইকুৱেল টু জিৰ' অৰ্থাৎ টুৱাইচ এক্স ইজ ইকুৱেল টু মাইনাছ নাইন গতিকে এক্স ইজ ইকুৱেল টু মাইনাছ নাইন বাই টু গতিকে আমি যদি আমি টেবুলখন বনাওঁ তেন্তে আমি পাম এতিয়া ৱাইৰ মানটো যেতিয়া জিৰ' হৈছিলে তেতিয়া এক্সৰ মানটো আমি মাইনাছ নাইন বাই টু পাইছিলোঁ মাইনাছ নাইন বাই টু আৰু যেতিয়া ৱাইৰ মানটো আমি টু লৈছিলোঁ তেতিয়া এক্সৰ মানটো আছিলে মাইনাছ নাইন বাই টু গতিকে আমি এতিয়া গ্ৰাফ অংকন কৰিব পাৰোঁ গতিকে আমাৰ দিয়া আছে যেতিয়া ৱাই স্থানাংকত জিৰ' মাইনাছ নাইন বাই টু মাইনাছ নাইন বাই টু আমি অলৰেডি উলিয়াইছিলোঁ এক্সট্ৰত মাইনাছ নাইন বাই টু এইখিনি হ'ব আৰু চোৱাচোন ইয়াত আৰু এটা কথা আছে জিৰ' মাইনাছ চৰি এক্স স্থানাংক মাইনাছ নাইন বাই টু আৰু ৱাই জিৰ' অৰ্থাৎ বিন্দুটো এক্স অংশৰ ওপৰত থাকিব গতিকে আমি পালোঁ এইটো চোৱা এই বিন্দুটো হ'ল আমাৰ মাইনাছ নাইন বাই টু জিৰ' তাৰপিছত চোৱাচোন মাইনাছ নাইন বাই টু আৰু ৱাই স্থানাংক হ'ল টু গতিকে আমি এতিয়া এনেধৰণে ল'ব লাগিব চোৱা এনেদৰে এই বিন্দুটো হ'ল মাইনাছ নাইন বাই টু টু এতিয়া আমি সংযোগ কৰিব পাৰোঁ এই বিন্দু দুটা যদি আমি সংযোগ কৰোঁ বিন্দু দুটা তেতিয়া আমি লেকডাল এনেধৰণৰ পাম